এগৰাকী বৃদ্ধা মাতৃৰ অতি করুণ মৃত্যু। বিছনাতেই গেলি পচি উৱলি গল মাতৃৰ মৃতদেহ। প্ৰকৃততে মৃতদেহ নহয়, বিছনাত উদ্ধাৰ হল এটা নৰকংকাল। এক ভয়ানক দৃশ্য। শৰীৰটো বঙক বুলিবলৈ একোৱেই নাই। গেলি পচি যোৱা শৰীৰটো লাহে লাহে হৈ পৰিছিল কংকাল। কিন্তু আশ্চৰ্যজনক কথাটো এয়ে যে মাতৃৰ মৃতদেহ উদ্ধাৰ হোৱা কোঠাটোৰ কাষতেই থকা কন্যাই কমেই নাপালে মৃত্যুৰ খবৰ। ইয়াতে আছিলে, এফালে এইটো কোঠাত আপোনাৰ মা থাকে আৰু আপুনি এফালে থাকে, গম পোৱা নাছিলে নেকি গোটেই ঘটনাটো? বেলেগকৈ একদম থাকে না, মোৰ লগত মিক্স নকৰে, সেইকাৰণে বেলেগকৈ থাকে বুজি পালোঁ। তেওঁতো মানুহ এগৰাকী ন, ওৱান উইক লাষ্ট উইক অফ দ্য আদাৰ মান্থ মই কোনোবা আহিছিলে টিয়কৰ পৰা, তেতিয়াতো ভাল আছিলে, সেই ওৱান উইকতে তেনেকুৱা হ'ব জানো। পুত্ৰ কন্যাৰ চূড়ান্ত অৱহেলাৰ বাবেই বন্ধ কোঠাত তিল তিলকৈ মৃত্যুক সাৱটিলে যোৰহাটৰ বাহানা ধোৱা পুখুৰীৰ 75 বছৰীয়া অনুপমা দত্তই। দেওবাৰে ছিকিমত থকা অভিযন্তা বৰপুত্ৰই দেখিলেহি মাতৃৰ কংকাল। ৰাতিপুৱা 6টা বজাত পালোহি, পাই পেলাই মা বুলি মাতি পেলাই এইফালে চাবলৈ গৈছিলোঁ, চোৱাৰ পিছত তেনেকৈ দেখিলোঁ এইটো ৰুম খোলা আছিলে, ভিতৰ ৰুমটো থাকে, তো ভিতৰ ৰুমটো এইটো দৰাখন অলপমান ফাঁক এটাত আছে, সেইটোতো চালোঁ। এতিয়া কেতিয়া আহিছিলে আপুনি? 3 মাহ আগতে আহিছিলোঁ। তেতিয়াতো মই মানুহ এজনী ৰাখি দিওঁ, আপোনাৰ ভাত পানী বনাই দিব, হেনে কি কৈছে, বুঢ়ীয়ে কৈছে এ নালাগে নালাগে মই বনাম হেনে তেনে বুলি ক'লত নাৰাখিলোঁ। এওঁ মামণি দত্ত, মৃত অনুপমা দত্তৰ কন্যা। বৃদ্ধা মাতৃক এৰি একেটা গৃহতেই বেলেগকৈ বাস কৰে কন্যা মামণি দত্তই। কন্যাৰ মতে তেওঁ নিয়মিত খাদ্য ঔষধ যোগান ধৰি আহিছিল মাতৃক। ফুড, কাপোৰ, ঘৰ চাফা তাফা কৰি দিয়া, সেইবোৰ চব মই কৰি দিওঁ। আৰু যদি কিবা গা বেয়া হয় মই দৰৱ আনি দিম। আই ডিড ইট মাই চেল্ফ ন, কেতিয়াবা ভাত খাবলৈ মন নগ'লে তো আই ব্ৰিং ব্ৰেড, আই গিভ আ চিৰা, আই গিভ আ চুজি। যদি নিয়মিতভাৱে মামণি দত্তই মাতৃক খাদ্য কাপোৰৰ যোগান ধৰি আছিল, তেনেহ'লে মাতৃৰ মৃত্যুৰ খবৰ তেওঁ কিয় গম পোৱা নাছিল? নে মাতৃক জানি বুজিয়েই তিল তিলকৈ মৃত্যুৰ মুখলৈ ঠেলি দিয়া হৈছিল? তেওঁ গম পাব কিয় নোৱাৰিব আপুনি ভাবি চাওকচোন বাৰু। ওচৰ কিনাৰ ৰুমটোত যদি তেওঁ মানুহজনী আৰু মানুহজনী খবৰ তেওঁ ল'ব লাগিব। 3 দিনমানৰ আগত মই মামণি বোলাজনীক এইখিনি চিঞৰি পেলাই ৰখালোঁ। মই কৈছিলোঁ মা কেনেকুৱা, বোলে মা ঠিকে আছে। মই বোলো ভাত পানী খাইছে নাই, বোলে মই ভাত পানী দিওঁ আৰু ভাত পানী খাই এতিয়া আগফালৰ বাৰাণ্ডালৈকে ওলাই আকৌ ভিতৰ সোমায়। বাটৰ পৰা মই কেতিয়াবা বাইদেউক দেখোঁ, আজি কিন্তু প্ৰায় এমাহমান মই তেখেতক দেখা নাই, একদম সঁচা কথা ক'ব ল'লে। খুৰি আগৰ পৰা গীতৰ আগৰ পৰা বাইদেউক চিঞৰোঁ, অ' বাইদেউ অ' বাইদেউ অ' মামণি মামণি, নাই কোনো নেমাতে। আৰু সোমাবলৈ গেটত তলা, তেখেতক বোলো খাবলৈকে মাতোঁ নেকি এনেকৈ বুলি চিঞৰোঁ, নাই তলা বন্ধ, কেনেকৈ আহিম আমি, আকৌ অনধিকাৰ চৰ্চা নহ'ব জানো, লোকৰ ঘৰত টকা তলা ভাঙি সোমাই আহিলে। বাটত তাইক বাটত লগ ধৰি সোধোঁ, বাটত তাই এইফালে ক'ৰবালৈ যায়, সদায় যায় ৰাতি সমূহ গধূলি আবে গধূলি প্ৰায় 4:30 বজাত সদায় যায়। মই বাটৰ ধৰি সোধোঁ, অ' মামণি মা ভাল নে? ভাল, খাই আছে। কিন্তু চুবুৰীয়াৰ মতে প্ৰায় 30 দিন পূৰ্বেই বৃদ্ধাগৰাকীৰ মৃত্যু হৈছে। সকলোৰে এটাই সন্দেহ, খাদ্য পানী নিদিয়াৰ বাবেই বিছনাতেই তিল তিলকৈ মৃত্যুক সাৱটিবলগীয়া হ'ল মাতৃগৰাকীয়ে। নেগলিজেন্সি মানে কি হয়, খাবলৈ নিদিয়াকৈ মৰিছে নেকি, মানে 15 দিন এমাহমান চাই খাবলৈ পোৱা নাই মানুহজনীয়ে চাগে, তেনেকুৱা। মাক বাপেক যি নহওক যেনেকুৱা নহওক মাজৰ মাক বাপেক নালাগে, ভিক্ষাৰীজনে হ'লেও এনেকৈ আমি পেলাব নোৱাৰোঁ মানৱীয়তাৰ ক্ষেত্ৰত। চুদিনৰ আগতে আমি অকণমান গোন্ধ পাওঁ, আমি ভাবিছোঁ আমাৰ ঘৰত ঢেৰ কুকুৰ আছে, ওচৰতে কুকুৰ আছে, কুকুৰে যদি কিবা বেয়া খাই আহিলে ইমান আকৌ বান্দৰ খুব ওপৰত উঠে, হয় মামণি বান্দৰ আহিছে বান্দৰ আছে, কিজনী মই ভাবোঁ দেই একেটে ভাবে, কিজনী বাইদেউ ভিতৰত সোমাব বান্দৰে ধৰিব, নাই চিঞৰো নাই মাতে মোৰ তাই এবাৰ এখেতক এদিন মানুহে ক'লে ন' থেংকছ। অনুপমা দত্তৰ অভিযন্তা বৰপুত্ৰ থাকে ছিকিমত, সৰু পুত্ৰ অভিযন্তা থাকে কেলিফৰ্ণিয়াত। কন্যা মামণি দত্তও MSc-ত গোল্ড মেডেলিষ্ট, কিন্তু শিক্ষিত এই কন্যাৰ যেন মাতৃৰ প্ৰতি কোনো দায়িত্বই নাছিল। অনুপমা দত্তৰ কংকাল উদ্ধাৰ হোৱাৰ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হ'ল, কিন্তু কি কাৰণে অনুপমা দত্তৰ মৃত্যু হ'ল সেয়া এতিয়াও ৰহস্যৰ মাজত। এয়া পুত্ৰ কন্যাৰ অৱহেলা নে ইয়াৰ মাজত আছে আন ৰহস্য? কেমেৰা পাৰ্চন গণেশৰ সৈতে যোৰহাটৰ পৰা প্ৰদীপ বৰা, নিউজ লাইভ।